কাব্যঋষি নীলমণি ফুকনদেৱৰ কবিতাপুঞ্জ তেজৰ কেইটিমান কবিতা। মোৰ তেজত দিনৰ পোহৰ আৰু ৰাতিৰ টোপনি মিহলি হৈ আছে। পোহৰত মোৰ তেজ সমুদ্ৰ পৃষ্ঠৰ দৰে ওপৰলৈ উঠে, টোপনিত দৌ খাই নামি আহে। আকাশে নীলা পাল মেলি দিলে তৰাবোৰ জাপ যায়। মোৰ তেজে পোহৰক পোহৰ বুলি টোপনিক টোপনি বুলি নাজানে, তথাপি তেজে মোৰ লালন কৰিছে সিহঁতৰ জন্মবীজ। পৃথিৱীৰ অসংখ্য নদীৰ প্ৰবাহ মোৰ তেজত, পৃথিৱীৰ অসংখ্য নদীৰ প্ৰবাহ মোৰ তেজত, বোকামাটি উটুৱাই সাজে এক এলাইত দ্বীপ, কেৱল মই তাৰ অধিবাসী। ৰাতি হোৱালৈ বাট চাই গছৰ পাতত আন্ধাৰ চট ফটাই, মোৰ তেজত চট ফটাই নাবালক কোনো অন্ধ শিশুৰ হাঁহি, আৰু কচাইখানাৰ শেষ বৈদ্যৰ দৰে ৰাতিৰ টোপনিৰ অৱশিষ্ট। আকস্মিক ধুমুহা বৰষুণৰ মাজত মোৰ দেহ মুহূৰ্তই ঢালাই কৰা এটি ভিক্ষা পাত্ৰ, তেজ গোট খাই, তেজ গোট খাই ধুমুহাৰ ধূলি আৰু ঢেৰেকনি মিহলি হৈ তালৈ তেজ আহে। জুইত তপত হয়, পানী গছা হৈ বগাই যাব খোজে শুকান পাহাৰৰ ওপৰলৈ।